নমস্কার, নতুন এটা ভিডিওলৈ আপোনালোকক পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। অৰুণোদয় আঁচনিখনৰ কথা আপোনালোকে গম পাইছে, মই ইয়াৰ ওপৰত কেইবাটাও ভিডিঅ' আপোনালোকক অলৰেডি দিছোঁ। আজি এটা লৈ আহিছোঁ কাৰণ আপোনালোকে গম পাইছে আপোনালোকৰ যিখিনি নতুন আছিল, যিখিনি নতুনকৈ নাম আহিছে, সেইখিনিয়ে কেতিয়াৰ পৰা আপোনালোকে পে'মেণ্টটো লাভ কৰিব, এই সম্পৰ্কত আজি আমাৰ ভিডিঅ'ৰ মাধ্যমেদি জনাই দিম। আৰু আপোনালোকে লিষ্ট চেক কৰিছে যাতে আপোনালোকে লিষ্টটো চেক কৰিব পাৰে আপোনাৰ নাম আছেনে নাই, কেনেদৰে চেক কৰিব পাৰিব আপোনালোকে অফলাইন যোগে, সেইখিনি গোটেইখিনি আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে জনাম। আৰু ইতিমধ্যে আপোনালোকক এখন এখন চাৰ্টিফিকেট দিয়া হৈছে, অৰুণোদয় চাৰ্টিফিকেট দিয়া হৈছে আপোনালোকৰ পঞ্চায়তৰ ফালৰ পৰা এখন অৰুণোদয় চাৰ্টিফিকেট দিয়া হৈছে। জিলা জিলা মিটিং পাতি পেলাই মন্ত্ৰী মহোদয়সকলে দিছিলেহি, কিন্তু তাৰ পাছত যিখিনি থাকি গৈছিল সেইখিনিক পঞ্চায়তলৈ দি দিয়া হৈছিল। পঞ্চায়তৰ ফালৰ পৰা আপোনালোকক এখন এখন অৰুণোদয় চাৰ্টিফিকেট প্ৰদান কৰা হৈছে। যিসকলে সেই অৰুণোদয় চাৰ্টিফিকেটখন পাইছে তেওঁলোকে পে'মেণ্ট লাভ কৰিব, এতিয়া নতুন পে'মেণ্ট লাভ কৰিব। নতুনখিনি আৰু পুৰণিখিনি একেলগে এতিয়াৰ পৰা আপোনালোকক পে'মেণ্ট লাভ কৰিবলৈ সক্ষম হ'ব। এই মাহত দিবনে নিদিয়ে সেই কথা জনাম, আৰু দিলে কিমানকৈ দিব আপোনালোক গোটেইখিনি ডিটেইলছত জনাম, আৰু গোটেইখিনি একেলগে সোমাব নে নোসোমায় সেই কথাও আপোনালোকে জানিব পাৰিব। আৰু যিখিনিয়ে চাৰ্টিফিকেট নেপালে তেওঁলোকৰ কি হ'ব সেই কথা আপোনালোকক ধুনীয়াকৈ এই ভিডিঅ'ৰ মাধ্যমেদি জনাই দিম। আপোনালোকে ভিডিঅ'টো মনোযোগে সেইফালে চাই থাকিব, যদি ভিডিঅ' চাই ভাল পায় এটা লাইক কৰিব আৰু এটা কমেণ্ট কৰিব, আৰু সকলোকে ভিডিঅ' যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব, ঠিক আছে। আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব। আপোনালোকক মই প্ৰথমতে জনাইছোঁ, যিসকলে নতুনকৈ এপ্লাই কৰিছিলে, যিসকলে চাৰ্টিফিকেট নাপালে, তেওঁলোকৰ যদি নামটো অহাৰ পাছতো চাৰ্টিফিকেটখন পোৱা নাইকিয়া, তেতিয়াহ'লে আপোনালোকৰ পঞ্চায়তলৈ যাওক, আৰু পঞ্চায়তত গৈ পেলাই আপোনালোকে কথাখিনি কওক। পঞ্চায়তত যদি আপোনালোকৰ সমাধান নহয় তেতিয়াহ'লে আপোনালোকে ডি চি অফিচত যাওক, আৰু তাতে গৈ পেলাই আপোনালোকৰ কথাখিনি কওক, জনাওক। জনোৱাৰ পিছত আপোনালোকৰ কামটো ছাকচেছ হ'ব, ঠিক আছে। যদি আপোনালোকৰ লিষ্টত নামটো আহিছিল তেতিয়াহ'লে আপোনালোকে পঞ্চায়তলৈ ফাৰ্ষ্ট যাব পাৰে, যদি পঞ্চায়তত ছল্ভ নহয় তেতিয়াহ'লে ডি চি অফিচত গৈ পেলাই আপোনালোকে কথাখিনি জনাই পেলাই আপোনালোকৰ প্ৰব্লেমটো, আপোনাৰ যিটো সমস্যা হৈছে সেই সমস্যাটোৰ কথা তাত জনাব পাৰিব। যে আমি আপোনালোকে ক'ব লাগিব যে মোৰ লিষ্টত নাম আহিল কিন্তু মই চাৰ্টিফিকেটখন নাপালোঁ, এতিয়া পে'মেণ্টটো সোমাবনে নোসোমায়। কিন্তু এটা কথা, এটা জনামতে চাৰ্টিফিকেট যিসকলে পোৱা নাইকিয়া তেওঁলোকে কিন্তু পে'মেণ্টটো লাভ নকৰে। আপোনালোকে সেইবাবেই কৈছোঁ, আপোনালোকে যদি নাম অহাৰ পিছতো চাৰ্টিফিকেট পোৱা নাই, আপোনালোকে যোগাযোগ কৰক, চাৰ্টিফিকেট কিয় নাপালোঁ প্ৰশ্ন কৰক, ঠিক আছে। যদি নাম অহা নাইকিয়া তাৰপিছত যদি চাৰ্টিফিকেট বিচাৰি যায় তেতিয়াহে কিন্তু আপোনালোকে নিজেহে গালি খাব, ঠিক আছে। যদি নাম আহিছে তেতিয়াহে যাব, নাম নহাকৈ কিন্তু আপোনালোকে চাৰ্টিফিকেট বিচাৰি নাযাব। আৰু নাম অহাখিনি প্ৰায়খিনিয়ে চাৰ্টিফিকেট এতিয়া ইতিমধ্যে পাই গৈছে, যদি কোনোবা থাকি যাব পাৰে বাই চান্স, যদি থাকি গৈছে তেতিয়াহ'লে আপোনালোক জলদি যাওক, আৰু অতি কম সময়ৰ ভিতৰত আপোনালোকে কামখিনি কৰক, তেতিয়া আপোনালোকে পে'মেণ্ট পাবলৈ সক্ষম হ'ব। আৰু আপোনালোকে কেতিয়াৰ পৰা পে'মেণ্ট পাব সেই কথা সুধি আছে, যিখিনি কেতিয়াৰ পৰা পে'মেণ্ট পাম সেই কথা সুধি থকাখিনিৰ বাবে মই এটা কথা ক'ব বিচাৰিছোঁ। চৰকাৰৰ ফালৰ পৰা জনাই থৈছে যে এই মাহৰ পৰাই আপোনালোকৰ এই নৱেম্বৰ মাহৰ পৰাই পে'মেণ্ট দিয়া কথা ঘোষণা কৰি দিছিল। যিটো অক্টোবৰ চাৰ্টিফিকেটখন প্ৰদান কৰা হৈছিল, এই নৱেম্বৰ মাহৰ পৰা আপোনালোকৰ পে'মেণ্ট লাভ কৰিব বুলি কৈ থৈছে। আৰু নৱেম্বৰ মাহত লাভ কৰিব বুলি কৈ থোৱা মানে আপোনালোকে 10 তাৰিখৰ দিনাখনি পে'মেণ্ট লাভ কৰিব, কাৰণ অৰুণোদয় আঁচনিখনৰ পে'মেণ্ট প্ৰত্যেক মাহৰ 10 তাৰিখৰ দিনাখনি দিয়া হয়, আৰু সেই দিনটো অৰুণোদয় দিন হিচাপে ঘোষণা কৰি থৈছে। আপোনালোকে 10 তাৰিখৰ দিনাখনি নতুনখিনিও এবাৰ লাভ কৰিব চৰকাৰে কোৱা মতে। যদি চৰকাৰে কোৱা কথাখিনি যদি খেলিমেলি হৈ যায় সেইটো নাজানো, কিন্তু চৰকাৰে জনাই থোৱা আছে আগতেই, কাৰণ এই নৱেম্বৰ মাহৰ 10 তাৰিখৰ পৰা নতুন পুৰণি সকলোৱে লাভ কৰিব বুলি জনাই থৈছে। আৰু গভৰ্ণমেণ্টৰ ফালৰ পৰা জনাই থোৱা হৈছে যে আপোনালোকে 1250 টকাকৈ লাভ কৰিব, তাতকৈ বেছি লাভ নকৰে। 1400 টকাটো দিয়া কথা আছিল যে সেইটো আপোনালোকে এতিয়া নিদিয়ে, আৰু অলপ দিনৰ পাছতহে সেইটো বঢ়াব। এতিয়া আপোনালোকে 1400 টকা লাভ নকৰে, এতিয়া 1250 টকাই লাভ কৰিব, ঠিক আছে। পুৰণিখিনিয়ে 1250 লাভ কৰি আহিছে, আকৌ এতিয়াৰ পৰা নতুনখিনিও 1250কৈ লাভ কৰিব, পুৰণি আৰু নতুন সকলোৱে 1250কৈ লাভ কৰিব। আৰু আপোনালোকৰ যিখিনি থাকি গ'ল পাবলৈ, তেওঁলোকৰ বাবে এটা ভাল খবৰ আছে, তেওঁলোকৰ বাবে অতি কম দিনৰ ভিতৰত এইখিনি যেতিয়া পে'মেণ্ট দিব, এই পে'মেণ্ট দিয়েই হোৱা পাছতে আপোনালোকৰ আকৌ নতুন এপ্লাই প্ৰচেছ আহিব, আকৌ 600,000 নতুন হিতাধিকাৰী সৃষ্টি কৰিব, ঠিক আছে। আপোনালোকৰ ইলেকশ্যনৰ আগে আগে হয়তো আকৌ নতুনকৈ এপ্লাই প্ৰচেছ মুকলি কৰি দিব, ঠিক আছে। আপোনালোকে নতুনকৈ যদি এপ্লাই কৰিম বুলি ভাবি আছে তেতিয়াহ'লে আপোনালোকে ইলেকশ্যনৰ আগে আগে হয়তো এপ্লাই প্ৰচেছ মুকলি কৰিব চৰকাৰৰ ফালৰ পৰা, যিহেতু চৰকাৰে জনাই থৈছিল আৰু 600,000 অন্তৰ্ভুক্ত কৰা হ'ব বুলি। আপোনালোকে ৱেইট কৰক, আপোনালোকে পাই যাব যদি আপোনালোকে এতিয়ালৈকে পোৱা নাই। আৰু যদি নাম অহাৰ পিছতো চাৰ্টিফিকেট পোৱা নাইকিয়া, যদি আপোনালোকৰ চাৰ্টিফিকেট পোৱা পাছতো যদি পে'মেণ্ট নোসোমায়, ঠিক আছে, আপোনালোকে চাৰ্টিফিকেট পাই গ'ল কিন্তু পে'মেণ্ট নোসোমালে, 10 তাৰিখৰ দিনাখনি পে'মেণ্ট নোসোমালে, তেতিয়াহ'লে আপুনি লগালগ ৰখি নাথাকিব, ডি চি অফিচত যাব, গৈ পেলাই যোগাযোগ কৰিব। আৰু যিখিনিয়ে নাম অহাৰ পিছতো চাৰ্টিফিকেট পোৱা নাই, এতিয়াই আপোনালোকে যোগাযোগ কৰিব লাগিব, পাছলৈ থাকি গ'লে কিন্তু আপোনালোকে কাম নহ'ব, ঠিক আছে। মই এইখিনি ইনফৰ্মেশ্যন আপোনালোকক দি দিলোঁ, এতিয়ালৈকে এতিয়াই আপোনালোকে যোগাযোগ কৰক, যদি যিখিনি নাম অহাৰ পিছতো চাৰ্টিফিকেট পোৱা নাই, তাৰপিছত যেতিয়া আপোনালোকৰ পে'মেণ্ট সোমাব, চাৰ্টিফিকেট পোৱাখিনি যদি কিছুমানৰ যদি পে'মেণ্ট নোসোমায়, তেতিয়াহ'লে আপোনালোকে যোগাযোগ কৰিব লাগিব, ঠিক আছে। মই আপোনালোকক এইখিনি ইনফৰ্মেশ্যন দি থৈছোঁ, আপোনালোকে যোগাযোগ কৰিব যিখিনি প্ৰব্লেম হয়, আৰু
যিখিনিয়ে পাইছে এটো পাবই তেওঁলোকে 10 তারিখ অনুযায়ী সকলো একাউণ্টত সোমাই যাব আৰু যা যা নুসোমাই তেওঁলোকে কমেন্ট কৰিব 10 তারিখৰ পাছত আৰু লগতে যা যা সোমাইছে তেওঁলোকো কমেন্ট কৰিব যদি প্ৰথম পাইছে আপোনালোকে নিশ্চয় সকলো ফুৰ্তি লাগিব কাৰণ প্ৰথম যিবাৰ পোৱা যায় ন প্ৰথম পোৱা বা এনো ফুৰ্তি এটা লাগেই সো আপোনালোকে কমেন্ট এটা ফুৰ্তিটা কৰি দিব ঠিক আছে আজি ভিডিওটো ইমানে আছে কেনেকুৱা পালে জনাবলৈ একদমেই নাপাহৰিব আৰু আপোনালোকে যদি কিবা ইনফৰমেশ্যন লাগে কিবা যদি ডিটেইলছ লাগে জনাবলৈ একদম নাপাহৰিব নেক্সট ভিডিও যদি এটা আপোনালোকক জনাই দিম আপোনালোকে কমেন্ট কৰিব যদি কিবা প্ৰবলেম হয় আপোনালোকে প্ৰতিটো কমেন্টৰ ৰিপ্লাই মই দিম ঠিক আছে থ্যাংক ইউ।